Hello everyone, welcome to Current Affairs series of Ajmal IAS Academy. আমি প্রত্যেক উইকৰ কারেন্ট এফেয়ার্স খিনি ৰিভাইজ কৰো যোৱা সপ্তাহত যিখিনি ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স আছিল তাৰে প্ৰথম যেটো টপিক হৈছে সেইটো মই আসাম স্টেট কেবিনেটৰ ৰিসেন্টলি কিছুমান ডিসিশন অসম কেবিনেটে লৈছে এই অসম কেবিনেটে কি কি ডিসিশন লৈছে তাৰ ওপৰত আলোচনা কৰিম তাৰ পিছত এটা নতুন স্কিম বা নতুন স্টুডেন্ট লেড এটা এফৰেষ্টেশন ড্ৰাইভ বুলি আমি ক'ব পাৰো Brikhya Bandhu Initiative আমাৰ যি 80 ইন্ডিপেন্ডেন্স ডেৰ লগত সংগতি ৰাখি উদযাপনৰ ক্ষেত্ৰত সংগতি ৰাখি এই Brikhya Bandhu Initiative টো অসম চৰকাৰে লৈছিল তাৰ বিষয়ে চাম তাৰ পিছত ৰাণী গাইডিলেনুৰ তাৰ পিছত Haipou Jadonang এণ্ড দ্য ভুবন হিলছ আমাৰ যি কাছাৰত সাউথ ইষ্টাৰ্ণ কাছাৰত যি অৱস্থিত ভুবন হিলছ তাৰ লগত যি ৰাণী গাইডিলেনু বা Haipou Jadonangৰ কি সম্পৰ্ক আছিল বা তেখেতসকলে কেনেকৈ হেৰেকা মুভমেন্টটো লঞ্চ কৰিছিল ব্ৰিটিছৰ এগেইনষ্টত কেনেকৈ ৰেজিস্টেন্স কৰিছিল আৰু আমাৰ অসমৰ ভুবন হিলছৰ লগত কি কানেকচন এই টপিকটো বিষয়ে আলোচনা কৰিম তাৰ পিছত আৰু এটা টপিক নিউজত আছিল বহুত বেছিকে কাজিৰঙাৰ ইকো-সেনসিটিভ জোন কাজিৰঙাৰ এই যেটো নিউজত যেহেতু আছিল কাজিৰঙাৰ ইকো-সেনসিটিভ জোনৰ কাহিনীটো সেই কাৰণে আমি ইকো-সেনসিটিভ জোন কি হয় এই মূলত আমাৰ এনভায়ৰনমেন্টৰ কাৰণে এই টপিক ইম্পৰ্টেন্ট হয় ইকো-সেনসিটিভ জোন কি হয় কোনে ডিক্লেয়াৰ কৰে কোনটো এক্টৰ আন্ডাৰ ডিক্লেয়াৰ কৰে এইটো টপিক আমি ইয়াত আলোচনা কৰিম মূলত ইকো-সেনসিটিভ জোন মানে কি হয় এই টপিকটো আমি ইয়াত আলোচনা কৰিম ৰিসেন্টলি অসম চৰকাৰে cabinet meeting অনুষ্ঠিত কৰিছিল which is chaired by honorable chief minister of Assam approved several measures covering urban infrastructure youth support regional development taxation employment and renewable energy recently অসম চৰকাৰে যি cabinet decision hold কৰিছিল তাত which is chaired by honorable chief minister sir of Assam honorable ji chief minister sir এখন মিটিং খন শেয়ার কৰিছিল তাত বহুতখিনি ইনিশিয়েটিভ বা বহুতখিনি ডিসিশন এই ক্যাবিনেট মিটিং খনত লৈছিল ৰিলেটেড টু দা আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ ক্ষেত্ৰত ইউথ সাপোৰ্টৰ ক্ষেত্ৰত ৰিজনাল ডেভেলপমেন্ট বা টেক্সেশন এমপ্লয়মেন্ট ৰিনিউৱেবল এনাৰ্জি এইখিনি ক্ষেত্ৰত বহুত কিটা ডিসিশন লৈছিল কি ডিসিশন লৈছিল হেতু আমি জানিবলৈ চেষ্টা কৰিম প্ৰথমতে কোৱা হৈছে স্যাটেলাইট সিটি নিয়াৰ গুৱাহাটী এয়াৰপোৰ্ট ৰিসেন্টলি ক্যাবিনেট approved the release of 21,000 crore for land acquisition for the proposed satellite city near Guwahati Airport. অসম চৰকাৰে এখন স্যাটেলাইট সিটিৰ কনসেপ্ট ভাবিছে যেনেকৈ জাগিৰোডত এখন জাগিৰোডখনৰ ওচৰত এখন স্যাটেলাইট সিটি ডেভেলপ কৰাৰ কথা ভাবিছে ঠিক তেনে ধৰণে অসম চৰকাৰে আৰু এখন স্যাটেলাইট সিটি গঢ় দিবলৈ বিচাৰিছে আমাৰ গুৱাহাটী এয়াৰপোৰ্টৰ ওচৰত স্যাটেলাইট সিটিৰ মানে মেইন কনসেপ্টটো হৈছে স্যাটেলাইট সিটি এনেকুৱা এখন এৰিয়া এখন মেইন যিবিলাক মেট্ৰোপলিটান সিটি থাকে মেট্ৰোপলিটান সিটিৰ কাষত ডেভেলপ হোৱা এখন আৰবান এৰিয়াস এখন সেমি আৰবান এৰিয়াস বুলি আমি ক'ব পাৰো যিখন মেইন মেট্ৰোপলিটান সিটিৰ প্ৰেসাৰটো কম কৰিবৰ কাৰণে পপুলেশন প্ৰেসাৰে হওক বা ৰিসোৰ্সৰ প্ৰতি যেটো প্ৰেসাৰ মানুহৰ সেই ৰিসোৰ্স এক্সজনৰ প্ৰতি যেটো প্ৰেসাৰ হেতু কম কৰিবৰ কাৰণে স্যাটেলাইট সিটি বনোৱা হয় ইয়াৰ যদি আমি ভাল এখন এক্সাম্পল চাওঁ গুৰগাঁও দিল্লীৰ কাষতে অৱস্থিত গুৰগাঁও এখন স্যাটেলাইট সিটি যি দিল্লীৰ খনৰ প্ৰেসাৰ কমাবৰ কাৰণে গুৰগাঁওখনক এখন স্যাটেলাইট সিটি হিচাপে গঢ় দিয়া হৈছিল ঠিক তেনে ধৰণে আমাৰ গুৱাহাটীৰ প্ৰেসাৰটো কমাবৰ কাৰণে সেই কাৰণে আমাৰ গুৱাহাটীৰ আশেপাশে এৰিয়া যিখিনি গুৱাহাটী এয়াৰপোৰ্টৰ ওচৰ যেটো এৰিয়া হেতু স্যাটেলাইট টাউনশিপ ডেভেলপ কৰাৰ কথা চৰকাৰে কৈছে তাৰ কাৰণে চৰকাৰে 2100 কোটি টকা ৰিসেন্টলি অনুমোদন দিছে যাতে তাৰ আশেপাশে থকা যিখিনি ল্যান্ড একুইজিশন মানুহৰ বাজেটে ল্যান্ড একুইজিশন কৰিব পাৰে ভূমি অধিগ্ৰহণ যাতে কৰিব পাৰে তাৰ কাৰণে 2100 কোটি টকা ৰিলিজ কৰিছে আৰু টোটাল ল্যান্ড একুইজিশনত চৰকাৰৰ খৰচা হ'ব এস্টিমেট কৰিছে 4000 কোটি টকা এটো এটা প্ৰথম ডিসিশন আছিল সেকেন্ড ডিসিশনটো আছিল মুখ্যমন্ত্ৰীৰ জীৱন প্ৰেৰণা স্কিম দিস স্কিম উইল বি ৰিজিউম ফ্ৰম 1 সেপ্টেম্বৰ providing 2500 per month for 1 year to more than 48,000 aspiring postgraduate students as financial assistance এই সৰকাৰে বেসিক্যালি আজি অসমৰ ইলেকশনৰ আগত এটা স্কিম লঞ্চ কৰিছিল চিফ মিনিষ্টাৰ জীৱন প্ৰেৰণা আঁচনি এই চিফ মিনিষ্টাৰ জীৱন প্ৰেৰণা আঁচনিটোত কি হয় যিসকল গ্ৰেজুৱেট ষ্টুডেন্টস যিসকল পোষ্ট গ্ৰেজুৱেচনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে বা পোষ্ট গ্ৰেজুৱেচনত তেখেতসকলে সিট পোৱা নাই বা তেখেতসকলে ডিফাৰেন্ট এক্সামৰ কাৰণে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেখেতসকলক আনএমপ্লয়মেন্ট এলাউন্স হিচাপে চৰকাৰে 2500 টকাকে দিয়া কথা কৈছিল এটো বহুতখিনি ষ্টুডেন্টক হেতু সময়তে দিয়া হৈছিল কিন্তু তাৰ পিছত যেহেতু চৰকাৰৰ ইলেকশনৰ নতুন ইলেকশন হল ইলেকশনৰ পিছত যেটা পূৰ্ণাংগ বাজেট ৰখাৰ পিছত এই স্কিমটো আকৌ নতুনকে আকৌ ৰিজিউম কৰিছে আৰু 1 সেপ্টেম্বৰৰ পৰা আকৌ এই স্কিমটো দিয়াৰ কথা চৰকাৰে কৈছে এই যি 2500 টকাকে যি আনএমপ্লয়মেন্ট এলাউন্স যি গ্ৰেজুৱেট ষ্টুডেন্ট খিনিক দিখো এইখিনি 1 বছৰৰ কাৰণে দিব
আৰু এই স্কিমটো যোনসকল ষ্টুডেণ্টে পাব বা যোনসকল এছপাইৰিং ষ্টুডেণ্টছে পাব তেখেতসকল কিন্তু বেলেগ আঁচনি পাব নালাগিব মানে যেনেকৈ বাবু আঁচনি হওক বা মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি নোপোৱা ছাত্ৰ ছাত্ৰীসকলকে এই স্কিমটো প্ৰভাইড কৰিব তাৰপিছত তৃতীয়টো তাৰ কাৰণে চৰকাৰে 118.58 crore was approved for the year 2026-2027 actually আমি এক্সামৰ কাৰণে কিমানটো পইচা ৰিলিজ কৰিছে এটো আমি মনত ৰাখিব নালাগে মনত আমাৰ স্কিমটো কি হয় কোনে লঞ্চ কৰিছে কেতিয়া লঞ্চ কৰিছে এইবিলাক কথাই আমি মনত ৰাখিব লাগে থাৰ্ড যেটো স্কিমটো হৈছে থাৰ্ড যেটো ইনিচিয়েটিভ হৈছে সিএম ফ্লাইট স্কিম মানে হৈছে চিফ মিনিষ্টাৰ ফৰেন লেংগুৱেজ ইনিচিয়েটিভ ফৰ গ্লোবেল হিউমেন টেলেণ্ট যেটো ফুল ফৰ্মটো হৈছে চিফ মিনিষ্টাৰ ফৰেন লেংগুৱেজ ইনিচিয়েটিভ ফৰ গ্লোবেল হিউমেন টেলেণ্ট এই যেটো স্কিম এই স্কিমটোৰ কাৰণে চৰকাৰে যিখিনি ষ্টুডেণ্টছে বা আমাৰ এই সিএম ফ্লাইট স্কিমটোৰ যোনে বেনিফিট ল'ব বিচাৰে তেখেতসকলক 1.5 লাখ টকাকে স্কলাৰশ্বিপ দিব চৰকাৰে মানে একচুয়ালি সিএম যেটো ফ্লাইট স্কিম সেই স্কিমটো কি হয় আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে বা যিসকল আমাৰ ষ্টুডেণ্টছ বা যিখন ইউথ আছে তেখেতসকলে যদি কোনো ফৰেন লেংগুৱেজ যদি শিকিব বিচাৰে যদি ফৰেন লেংগুৱেজ যদি শিকিব বিচাৰে ফৰেন লেংগুৱেজ শিকিবৰ কাৰণে চৰকাৰে এটা স্কলাৰশ্বিপ দিব আৰু সেই টোটেল স্কলাৰশ্বিপটো হৈছে 1.5 লাখ টকা এটা ফৰেন লেংগুৱেজ কিয় শিকিব ফৰেন লেংগুৱেজ শিকিলে কি হ'ব ডিফাৰেন্ট আমি মাৰ্কেটত আমি আমাৰ ভাৰতৰ বাহিৰতো আমাৰ ইউথ যিখিনি আমাৰ ইউথ আছে সেই ইউথখিনি চাকৰি পাবলৈ সক্ষম হ'ব স্পেশালি ইন দা হস্পিটেলিটি সেক্টৰ ঠিক আছে এয়াৰপোৰ্ট সেক্টৰ এইবিলাক সেক্টৰত বেলেগ দেশত আমাৰ যিসকল ছাত্ৰ ছাত্ৰীসকলে জব পাবলৈ বা চাকৰি পাবলৈ সুবিধা প্ৰদান কৰিব মানে ফৰেন লেংগুৱেজ শিকাৰ এটা স্কিম হয় আৰু সেইটো যোনে শিকিব তেখেতসকলক 1.5 লাখ টকাকৈ স্কলাৰশ্বিপ দিব কিন্তু স্কলাৰশ্বিপটো 1.5 লাখ টকাটো একেবাৰে নিদিয়ে এটো ফেজ ওয়াইজ দিব প্ৰথমতে 3 মাহ যেতিয়া কোৰ্সটো কৰি কমপ্লিট হ'ব 3 মাহ হৈ যোৱাৰ পিছত যেতিয়া কোৰ্সটো 3 মাহ এনৰলমেন্ট হৈ যোৱাৰ পিছত যে বেসিক ট্ৰেইনিং লোৱাৰ পিছত তেতিয়া 30,000 টকা ৰিলিজ কৰা হ'ব তাৰ পিছত 6 মাহ ট্ৰেইনিং হোৱাৰ পিছত তেতিয়া আকৌ 30,000 ৰিলিজ কৰা হ'ব তাৰ পিছত যেতিয়া যেটো স্কলাৰশ্বিপ যেটো আমাৰ ফৰেন ল্যাঙ্গুৱেজ টেষ্টত পাস কৰাৰ পিছত আকৌ 40,000 টকা দিয়া হ'ব তাৰ পিছত লাষ্টত যেতিয়া যদি বাহিৰা কান্ট্ৰিত যদি জব পায় জব পোৱাৰ যাবৰ সময়ত ষ্টুডেন্টস বিলাকে যেতিয়া ভিসা এপ্লাই কৰিবৰ ক্ষেত্ৰত চৰকাৰে 50,000 টকা ছাত্ৰ ছাত্ৰীসকলক দিব মানে টোটেল ফেজ ওয়াইজত 1.5 লাখ টকা দিব এটো এটা বহুত গুৰুত্বপূৰ্ণ আৰু বহুত এটা ভাল স্কিম আমাৰ যিখিনি আনএমপ্লয়মেন্ট আমাৰ ৰিডিউস কৰাৰ ক্ষেত্ৰত এটো এটা বহুত সুন্দৰ পদক্ষেপ তাৰ পিছত সাপোৰ্ট টু বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল দা ষ্টেট উইল ৰিলিজ 450 crore as the first installment to the Boroland Territorial Council. চৰকাৰে আজি বাজেট হৈছিলে আজি বাজেট সেশনত চৰকাৰে ধাৰ্য কৰিছিল যেন টোটেল 900 কোটি টকা Boroland Territorial Councilক দিব অসম চৰকাৰৰ ফালৰ পৰা আৰু তাৰ প্ৰথম যেটো ফেজ 450 কোটি টকা Boroland Territorial Councilৰ কাৰণে Borolandৰ ডেভেলপমেন্টৰ কাৰণে চৰকাৰে ৰিসেন্টলি ৰিলিজ কৰিছে তাৰ পিছত আৰু কিছুমান লোৱা আছে যেনেকৈ টেক্স ৰিলিফ ফৰ স্মল ট্ৰি গ্ৰোৱাৰ্ছ যিসকল স্মল ট্ৰি গ্ৰোৱাৰ্ছ হয় ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ যদি এনুৱেল ইনকাম 10 লাখতকৈ তলত হয় বা 10 লাখতকৈ তলত হয় তেখেতসকলে এগ্ৰিকালচাৰাল ইনকাম টেক্স দিব নালাগে তাৰ পিছত আধাৰ এপ্লিকেশন মেম্বাৰ্স অফ মৰাণ এণ্ড মটক কমিউনিটিজ এবভ 18 years have been permitted to apply for Aadhaar cards before 31 March মানে কি হৈছে এটো আগতে আমাৰ চৰকাৰে তো ৰিসেন্টলি আধাৰ এনৰোলমেন্ট আমাৰ বন্ধ কৰিছিল চৰকাৰে আধাৰ এনৰোলমেন্ট চৰকাৰে বন্ধ কৰিছিলে এক্সেপ্ট টি ট্ৰাইবছ আৰু আদিবাসী কমিউনিটিৰ যিখিনি 18 বছৰ ওপৰ নাগৰিকে আৰু আধাৰ কাৰ্ড আৰু এপ্লাই কৰিব নোৱাৰিব কিন্তু ৰিসেন্টলি চৰকাৰে এটো কৈছে যেন যিখিনি মৰাণ বা মটক কমিউনিটিৰ যিখিনি মানুহ বা যিসকল মানুহে 18 বছৰ ওপৰ মানুহসকলেও এতিয়ালৈকে 31 মাৰ্চলৈকে আধাৰ কাৰ্ড এপ্লাই কৰিব পাৰিব তাৰ পিছত চৰকাৰে the cabinet approved lease agreement for 5-star hotel by Tata Group at Jagirud recently Jagirudot ji Tatar ji tas এখন টাটাৰ যি এখন হোটেল হ'ব জাগিৰোডত 5 তাৰকাযুক্ত হোটেল সেইখনৰ কাৰণে চৰকাৰে লিজ এগ্ৰিমেন্ট সাইন কৰিছে তাৰ পিছত ৰিনিউৱেবল এনাৰ্জি ক্ষেত্ৰত 25 মেগাৱাট সোলাৰ প্লান্ট যি নামৰূপত হ'ব তাৰ কাৰণে APGCL ৰ পৰা বিজুলী ক্ৰয় কৰিব 3.45 per unit হিচাপে OBC সাৰ্টিফিকেটৰ ক্ষেত্ৰত নন ক্ৰিমিলিয়াৰ কনসেপ্টটো ইন্ট্ৰোডিউস কৰিছে The cabinet decided to provide non-criminal certificate to all 6 communities included in the state OBC list but not in the central OBC list. So, যিখিনি central OBC listot নাই, যিখিনি state OBC listot আছে,
সেইখিনিক নন ক্ৰিমিনেল সাৰ্টিফিকেট চৰকাৰে ইস্যু কৰিব ঠিক তেনেধৰণে এইখিনি ৰিসেন্টলি যি ইনিচিয়েটিভস চৰকাৰে হাতত লৈছিলে বা চৰকাৰে কেবিনেটত অনুমোদন জনাইছে তাৰ পিছত যেটো নেক্সট টপিকটো হৈছে হেতু হৈছে ব্ৰিক্স বন্ধু ইনিচিয়েটিভ Assam government has announced Brikhya Bandhu Initiative, a student-led tree plantation campaign to commemorate India's 80th Independence Day. Amar ji 80 সংখ্যক ji স্বাধীনতা দিবস উদযাপনৰ ক্ষেত্ৰত সংগতি ৰাখি এই স্কিমটো চৰকাৰে লৈছে Brikhya Bandhu Initiative. The initiative seeks to combine afforestation with environmental awareness and youth participation. আৰু এই যেটো ইনিচিয়েটিভটোৰ মূলত লক্ষ্য হৈছে afforestation কৰা, environmental awareness create কৰা আৰু youth participation আৰু যাতে আমাৰ যিসকল ছাত্ৰসকলক আমি সজাগ কৰিব পাৰো এনভায়ৰনমেন্টাল প্ৰটেকচনৰ ক্ষেত্ৰত সজাগ কৰিব পাৰো এটা এৱাৰনেছ সৃষ্টি কৰিব পাৰো আমি এফৰেষ্টেশ্যন ড্ৰাইভ কৰিব পাৰো তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে The initiative has been announced by Assam Chief Minister under Ek Peड़ Maa Ke Naam 2026 campaign এই স্কিমটো অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই লঞ্চ কৰিছে under Ek Peड़ Maa Ke Naam 2026 campaign এই কেম্পেইনটোৰ আন্ডাৰত অনাৰেবল চিফ মিনিষ্টাৰ ছাৰে এই স্কিমটো লঞ্চ কৰিছে আৰু এই স্কিমটোৰ মূলত অবজেক্টিভটো কি হৈছে কেম্পেইনটোৰ মূল উদ্দেশ্য কি হৈছে 10 লাখ student across Assam from class 6 onward will plant and nurture 1.5 crore saplings যি ক্লাস 6 ৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী আছে ক্লাস 6 ৰ পৰা তাৰ ওপৰৰ লেভেলৰ যিখিনি ছাত্ৰ ছাত্ৰীসকলে টোটাল 1.5 কোটি মানে গছৰ পুলি তেখেতসকলে ৰুব আৰু এই যেটো প্লান্টেশন ড্ৰাইভ এটো শিডিউল কৰা হৈছিল 10 আগষ্টৰ পৰা 14 আগষ্টলৈকে এজ এ পাৰ্ট অফ 80 ইন্ডিপেন্ডেন্স ডে সেলিব্ৰেশন আৰু যি 80 সংখ্যক যি ভাৰতৰ ইন্ডিপেন্ডেন্স ডে সেলিব্ৰেশনৰ লগত সংগতি ৰাখি এই যেটো কেম্পেইনটো অসম চৰকাৰে লঞ্চ কৰিছিল এই কেম্পেইনটোত মূলত ট্ৰি স্যাম্পলিং ৰোৱা বা গছ ৰোৱাটোৱে মেইন উদ্দেশ্য নহয় কেনেকে গছজোপাক বচাই ৰাখিব পাৰি কেনেকে গছজোপাক বচাই মেলি এজোপা আমি গছৰ পুলিটোক বচাই ৰাখি এজোপা ভাল গছ কৰিব পাৰো তাৰ ওপৰত গুৰুত্ব দিয়া হ'ব সেই কাৰণে চৰকাৰে যিখিনি গছৰ স্যাম্পলিং ৰোৱা হ'ব সেইখিনি জিঅ'টেগ ফটোগ্ৰাফছ তেখেতসকলে ষ্টুডেন্টছ খিনি আপলোড কৰিব লাগিব আন্ডাৰ অমৃত বৃক্ষ আন্দোলনৰ পৰ্টেলত আৰু তাৰ পিছত এখন সেকেন্ড ফটোগ্ৰাফ 6 মাহৰ পিছতো সেকেন্ড এখন প্ৰথম যেতিয়া গছজোপা ৰুব গছৰ পুলিটো ৰুব তেতিয়া এখন জিঅ'টেগ কৰি মেলি এখন ফটো আপলোড কৰিব লাগিব তাৰ পিছত 6 মাহ পিছত যেতিয়া পুলিটো কেনেকুৱা প্ৰগ্ৰেছ হৈছে কিমান আগবাঢ়িছে সেইটোৰ এখন ফটো আপলোড কৰিব মানে এই যেটো আন্দোলন বা এই যেটো কেম্পেইন এই কেম্পেইনটোৰ লক্ষ্য মানে অকল গছৰ পুলি ৰুৱাই নহয় গছৰ পুলিখিনিক আমি কেনেকৈ ৰুই মেলি কেনেকৈ বচাব পাৰো কেনেকৈ জুবা ভাল গছ আমি কৰিব পাৰো তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু যেতিয়া প্ৰসেসটো কমপ্লিট হ'ব সেই ষ্টুডেন্টছ বিলাকক কি দিয়া হ'ব Brikhya Bandhu certificate provide kora hobo recognizing them as friends of tree this is presented as a student led environmental campaign encouraging young people to become active participants in ecological conservations aru ei ji campaign tur mul lokkhotu hoise amar je kol youth generation khinik ami environmental protection or khetrot ami hojak korwa so main objective to jodi ami sao ami green cover amar ji state or green cover heitu increase koribo lage promote environmental stewardship ami increase koribo lage promote koribo lage encourage public participation in afforestation drive ami create koribo lage ensure survival of the plantation moi agote koisu je amar ei jitu campaign ei campaign post plantation care to gurutto dia hobo gosjupa rui lile amar daitto khamori na jay gosjupa rui dilei পুলি এটা ৰুই দিলে আমাৰ দায়িত্ব শেষ হৈ নাযায় সেই গছজোপাক আমি কেনেকৈ জীয়াই ৰাখিব পাৰো কেনেকৈ আমি প্ৰকৃতিক সংৰক্ষণ কৰি ৰাখিব পাৰো সেইটো ইয়াত মূল এটা উদ্দেশ্য আৰু ওভাৰঅল এটা সাস্টেইনেবল ডেভেলপমেন্ট আমি যাতে ক্ৰিয়েট কৰাৰ সাস্টেইনেবল ডেভেলপমেন্ট আমি প্ৰমোট কৰাৰ মূল উদ্দেশ্য তাৰ পিছত যেটো তৃতীয় টপিকটো আছিল হেতু হৈছে Rani Gaidinliu আমি Rani Gaidinliuৰ বিষয়ে আমি ক্লাছত পঢ়ুই তেখেত এগৰাকী স্বাধীনতা সংগ্ৰামী আছিল নাগা কমিউনিটিৰ তেখেত এগৰাকী উইমেন আছিল তেখেতক এই যেটো ৰাণী টাইটেলটো তেখেতক জৱাহৰলাল নেহৰু ডাঙৰীয়াই ভাৰতৰ যি প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু ডাঙৰীয়াই তেখেতক এই ৰাণী নামটো টাইটেলটো দিছিলে Rani Gaidinliu Haipou Jadonang and Bhuban Hills এই যি Rani Gaidinliu বা Haipou Jadonangৰ Bhuban Hillsৰ লগত কি কানেকশন এটোৰ বিষয়ে আমি অকমান জানিবলৈ চেষ্টা কৰিম তাৰ ভিতৰত যদি আমি যদি অকন চাই লওঁ
জাদুনং বা ৰাণী গাইডিলিনু কোন আছিলে তেখেতসকল বেসিক্যালি নাগা কমিউনিটিৰ তেখেতসকল নাগা কমিউনিটিক ৰিপ্ৰেজেন্ট কৰিছিলে আজি মেইনলি নাগা কমিউনিটি হেতু সময়ত আসাম মণিপুৰ নাগালেণ্ড এইখিনি এৰিয়াত বসবাস কৰিছিলে Jadonang emerged as a spiritual leader, healer and political organizer during early 20th centuries. He opposed British colonial rule and sought to establish Nagaras while simultaneously reviving an indigenous religious tradition. Aru ji Jadonang ba aru Rani Gaidinliu তেখেতসকলে কি কৰিছিলে এখেতসকলৰ লিডাৰশিপত যিখন নাগা সোসাইটিখনক যিখিনি তেখেতসকলৰ ওল্ড যিখিনি কালচাৰেল প্ৰেক্টিসেস বা যিখিনি বিলিফ সিস্টেম সেইখিনি ৰিভাইভ কৰাৰ ক্ষেত্ৰত তেখেতসকলে চেষ্টা কৰিছিলে আৰু যিখিনি কলোনিয়েল এক্সপ্লয়টেশন হৈ আছিল নাগা হিলছত যিখিনি ব্ৰিটিছৰ অত্যাচাৰ হৈ আছিল সেই অত্যাচাৰৰ পৰা নাগা কমিউনিটিক বচোৱাৰ মূল উদ্দেশ্য আছিল তেখেতসকলৰ আৰু তেখেতসকলে এটা মোমেন্টে লঞ্চ কৰিছিল সেই মোমেন্টৰ নাম হৈছে হেৰেকা মোমেন্ট আৰু হেৰেকা মোমেন্টটো লঞ্চ কৰিছিল জদানং Jadonang promoted the Heraka movement, a religious and socio-political movement aimed to reforming the strengthening the indigenous faith of the community identity. আৰু এই মোমেন্টৰ মূল উদ্দেশ্যটো হৈছে যিখিনি নাগা ওল্ড বিলিফ সিস্টেম ট্ৰেডিশনাল কাস্টমটো আকৌ যাতে ৰিভাইভ কৰিব লাগে আমি ওয়েস্টাৰ্নাইজেশনৰ পৰা গ্লোবালাইজেশনৰ পৰা আমাৰ নাগা যিখিনি কালচাৰ বা নাগা যিখিনি প্ৰেক্টিসেস বিলিফ সিস্টেমখিনিক ৰিভাইভ কৰিব লাগে আৰু এই মোমেন্টৰ লগে লগে যি সকল এই মোমেন্টৰ লগে লগে জদানং হল বা তেখেতৰ কাজিন যদি আমি কও ৰাণী গাইডিলিনু হোক তেখেতসকলে এই যি ইণ্ডিয়ান নেশনেল মুভমেন্টটো লগে লগে তেখেতসকলে সাইমultaneously তেখেতসকলে পাৰ্টিসিপেট কৰিছিলে encourage his followers to refuse taxes compulsory labor and the supply provisions of the British troops মানে এই হেৰেকা মুভমেন্টটো যেটো এটা সোশিও ৰিলিজিয়াস বা পলিটিক্যাল মুভমেন্ট বুলি আমি ক'ব পাৰো এই মুভমেন্টৰ জৰিয়তে নাগা কমিউনিটিৰ বা নাগা যিখন সোসাইটিখনক ৰিভাইভ কৰিব বিচাৰিছিল তাৰ লগতে যিখিনি ব্ৰিটিছৰ ইম্পেৰিয়েলিস্টিক যিখিনি পলিচিজ আছিল যিখিনি ট্যাক্সেশন সিস্টেম আছিল তাৰ এগেইনষ্টত মাত মাতিছিল আৰু এই যি তেখেতসকলে মুভমেন্ট যি লঞ্চ কৰিছিল তাৰ লগত অসমৰ ভুৱন হিলছৰ কি কানেকচন আছিল ভুৱন হিলছখন নাগা সোসাইটিৰ কাৰণে হেতু সময়ত এখন সেক্ৰেট বা স্ট্ৰেটেজিক সেন্টাৰ আছিল এখন গুৰুত্বপূৰ্ণ বা এখন গুৰুত্বপূৰ্ণ এখন ভুৱন হিলছখন গুৰুত্বপূৰ্ণ এটা জায়গা আছিল ভুৱন কেভ এণ্ড দ্য ভুৱন হিলছ লোকেটেড ইন দ্য সাউথ ইষ্টাৰ্ণ কাছাৰ ৰিজন আমাৰ জিওগ্ৰাফিৰ ফালৰ পৰা এটো ইম্পৰ্টেন্ট পাই পৰীক্ষা বিলাকৰ খুদে যেন নীলাচল পাহাৰ কোট আছে মদন কামনীপ পাহাৰ কোট আছে ঠিক আছে গৌৰাচল হিল কোট আছে ভুৱন হিলছ কোট আছে এনেকুৱা ধৰণৰ আমাৰ লোকেশন জিওগ্ৰাফিক্যাল লোকেশনৰ পৰা ইম্পৰ্টেন্ট হ'ব আমি মনত ৰাখিব লাগে ভুৱন হিলছ কোট আছে সাউথ ইষ্টাৰ্ণ কাছাৰ ৰিজনত আছে নিয়াৰ মণিপুৰ এণ্ড মিজোৰাম বৰ্ডাৰ বিকাম এন ইম্পৰ্টেন্ট সেন্টাৰ ফৰ দা মুভমেন্ট আৰু হেৰেকা মুভমেন্টৰ লগত এই কানেকচন আছে এই ভুৱন হিলছৰ তেখেতসকলে যি ৰাণী গাইডিলিনু সকলৰ যি ৰাণী গাইডিলিনু বা তেখেতৰ যি কাজিন জাদনং তেখেতৰ যি মুভমেন্ট আছিল এই মুভমেন্টটো কোট জড়িত আছিল ভুৱন হিলছৰ লগত জড়িত আছিল Jadonang identified the Bhuban deity with the spiritual foundation of this movement. The hills become a major pilgrimage and meeting center for Zeliangrong community, and Jadonang used gathering the Bhuban hills to mobilize people against British colonial policies. Thus, the Bhuban hills were not merely a geographical location; they became a spiritual and organizational center of the resistance. মানে এই লাইনটো এটোই কোৱা হৈছে যিখন ভুৱন হিলছ আছিল সেই ভুৱন হিলছখন এখন হেৰেকা মুভমেন্টৰ বা নাগা স্পিৰিচুৱেল লাইফৰ খন ইম্পৰ্টেন্ট সেন্টাৰ আছিল জদানংই হওক বা ৰাণী গাইডিলিনুই হয় তেখেতসকলে যিখিনি ফলোৱাৰ্স খিনি হেৰেকা মুভমেন্টৰ যিখিনি ফলোৱাৰ্স খিনি তেখেতসকলে তাতে গুটাই মিলি ভুৱন হিলছতে গুটাই মিলি কেনেকৈ ৰেজিস্টেন্স কৰিব কলোনিয়েল গভৰ্ণমেন্টৰ এগেইনষ্টত এই গুটি ডিসকাশন বিলাক ভুৱন হিলছতে হৈছিল তাৰ পিছত আজি আমাৰ যেটো লাষ্ট টপিক আছিল হেতু হৈছে কাজিৰঙাৰ ইকো-সেনসিটিভ জোন নিউজটো আছিল the Assam government has proposed approaching the center to reduce the eco-sensitive zone around Kaziranga National Park and Tiger Reserve with proposed range of about 1 to 3 km compared with the prevailing default framework. The MOP was triggered debate over whether the narrower buffer can adequately protect Kaziranga wildlife corridors and surrounding ecosystem. Importantly, the 10 km default protection continue until a site-specific notification is finalized. According to 2026 Guwahati High Court proceedings concerning Kaziranga. Actually, এই বাতৰিটোতকে আমাৰ বেছি এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হ'ব
ইকো সেন্সিটিভ জোন মানে কি হয়, ইকো সেন্সিটিভ জোনৰ কনসেপ্টটো যদি আমি বুজি পাওঁ সেইটো কাৰণে আমাৰ বাতৰিটো জানিবলৈ আমাৰ সুবিধা হ'ব। বাতৰিটো বৰ বিশেষ এক্সাম পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেন্ট নহয় যদি আমাৰ এক্সাম পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেন্ট হয় ইকো সেন্সিটিভ জোন মানে কি হয়। ইকো সেন্সিটিভ জোন মানে কি হয়? Eco-sensitive zone is an regulated area around protected area intended to act as a shock absorber between highly protected ecosystem and areas of greater human activities. Eco-sensitive zone বুলি যদি আমি যদি চাওঁ, generally eco-sensitive zone বা ecologically fragile zone এনেকুৱা এটা zone যিটো বেসিক্যালি ন্যাশনাল পার্ক হোক, ওয়াইল্ডলাইফ সেঞ্চুরি হোক বা বায়োস্ফিয়াৰ ৰিজাৰ্ভ হোক, তাৰ আশে-পাশে যিখিনি এৰিয়া আছে সেই এৰিয়াখিনিক ডিক্লেয়াৰ কৰা হয় এজ এ বাফাৰ ৰিজন বা ইকো সেন্সিটিভ জোন। মেইনলি এই যিটো ৰিজন, এই ৰিজনটোৱে মেইনলি কাম কৰে এজ এ শ্বক এবজৰ্বাৰ ৰিজন হিচাপে মেইনলি কাম কৰে। যিকোনো এখন প্ৰটেক্টেড এৰিয়াছৰ কিনাৰৰ যিটো অংশ তাৰ আশে-পাশে যিটো অঞ্চলক জেনেৰেলি ইকো সেন্সিটিভ জোন হিচাপে ডিক্লেয়াৰ কৰা হয় আৰু সেই ইকো সেন্সিটিভ জোনটো এটা শ্বক এবজৰ্বাৰ হিচাপে কাম কৰে যাতে নেগেটিভ ইম্পেক্ট যাতে ইকোনমিক ইম্পেক্ট বা যিকোনো যাতে নেগেটিভ ইম্পেক্ট যাতে ডাইৰেক্টলি যিটো কোৰ এৰিয়া হয় নেশ্যনেল পাৰ্ক বা ওয়াইল্ডলাইফ সেঞ্চুৰী কোৰ এৰিয়াত এনিমেলছখিনি যাতে তাৰ ফলত এফেক্ট নহয়। আৰু ইকো সেন্সিটিভ জোন ৰিসেন্টলি সুপ্ৰিম কোৰ্টৰ এটা জাজমেন্টত সুপ্ৰিম কোৰ্টে কৈছিলে যে মিনিমাম 1 কিলোমিটাৰ এৰিয়াটো ইকো সেন্সিটিভ জোন থাকিব লাগিব আৰু সেইটো আপ টু 10 কিলোমিটাৰলৈকে হ'ব পাৰে। আৰু এই যে আমি ইকো সেন্সিটিভ জোনৰ যদি আমি কথাটো চাওঁ, the idea emerged from the National Wildlife Action Plan and Wildlife Conservation Strategy 2002 আৰু এই আইডিয়াটো কেতিয়াৰ পৰা হৈছে? এই আইডিয়াটো হৈছে যিখন নেশ্যনেল ওয়াইল্ডলাইফ অ্যাকশন প্লান বা ওয়াইল্ডলাইফ কনজারভেশন স্ট্র্যাটেজি প্লান 2002 পৰা আহিছে। The Ministry of Environment, Forest and Climate Change issue detailed eco-sensitive zone guidelines in 2011 আৰু ডিটেইলস গাইডলাইন্স ইকো-সেন্সিটিভ জোন কিমান কিলোমিটাৰ হ'ব, কিমান এৰিয়ালৈকে দিব পাৰি, এই তাৰ গাইডলাইন্স মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট এণ্ড ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জে ইছ্যু কৰিছিলে 2011ত। The general guidelines envisages eco-sensitive zone extending up to the 10 kilometer, but the actual extent is intended to be site specific depending upon ecological sensitivity, corridors and landscape leakages. Eco-sensitive zone are notified under Environmental Protection Act of 1986 and associate rules. মানে বেসিক্যালি মই আকৌ এবাৰ কৈ দিছো ইকো সেন্সিটিভ জোন মানে কি হৈছে, যিকোনো এখন প্ৰটেক্টেড এৰিয়া, সেই প্ৰটেক্টেড এৰিয়াখন নেশ্যনেল পাৰ্ক হ'ব পাৰে, ওয়াইল্ডলাইফ সেঞ্চুৰি হ'ব পাৰে, মানে ইকোলজিক্যালি যিটো এটা ফ্ৰেজাইল এৰিয়া তাৰ আশে-পাশে যিখিনি এৰিয়া আছে তাৰ আশে-পাশে এৰিয়াটোক যিটো বাফাৰ এৰিয়া হয় সেই বাফাৰ এৰিয়াটোক ইকো সেন্সিটিভ জোন হিচাপে ডিক্লেয়াৰ কৰা হয়। আৰু এই যিটো জোন, সেই জোনটোৱে এক কৰে যে শ্বক এবজৰ্বাৰ এৰিয়া হিচাপে, যাতে যিকোনো হিউমেন ইণ্টাৰফাৰেন্স হওক বা বেলেগ ইণ্টাৰফাৰেন্সে হওক যাতে নেগেটিভ ইম্পেক্টখিনি যাতে ডাইৰেক্টলি কোৰ এৰিয়াটোত নপৰে। আৰু সেই যি ইকো সেন্সিটিভ জোন এইটো কোনে ডিক্লেয়াৰ কৰে? এইটো ডিক্লেয়াৰ কৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ। আৰু এইটো কোনটো এক্টৰ আণ্ডাৰ ডিক্লেয়াৰ কৰা হয়? এইটো ডিক্লেয়াৰ কৰা হয় এনভাইৰনমেন্টেল প্ৰটেকশ্যন এক্ট অফ 1986। আৰু ইকো সেন্সিটিভ জোনৰ এৰিয়া কিমান হ'ব লাগে এইটো ডাইৰেক্টলি মানে প্ৰিচাইজ নাথাকে, কিন্তু ৰিসেন্টলি সুপ্ৰিম কোৰ্টৰ এটা জাজমেন্টৰ মতে ইকো সেন্সিটিভ জোন মিনিমাম 1 কিলোমিটাৰ এৰিয়া এটা মিনিমাম ইকো সেন্সিটিভ জোন হ'ব লাগে আৰু এইটো আপ টু 10 কিলোমিটাৰলৈকে হ'ব পাৰে। কিন্তু কিমান কিলোমিটাৰ হ'ব সেইটো ডিপেণ্ড কৰিব দ্য সেন্সিটিভিটি, সেই এৰিয়াটোৰ কিমান বেছি সেন্সিটিভিটি আছে বা কিমান বেছি ফ্ৰেজাইল হয় তাৰ ওপৰত ডিপেণ্ড কৰিব। যদি বেছি ফ্ৰেজাইল হয়, বেছি সেন্সিটিভিটি আছে, সেইটো আপ টু 10 কিলোমিটাৰলৈকে হ'ব পাৰে, বা যদি অলপমান সেন্সিটিভিটি কম বা ফ্ৰেজাইল কম, লেছ ফ্ৰেজাইল এৰিয়া, তেতিয়া সেইটো 6 কিলোমিটাৰ, 4 কিলোমিটাৰ, 2 কিলোমিটাৰলৈকেও হ'ব পাৰে, কিন্তু মিনিমাম 1 কিলোমিটাৰ হ'ব লাগিব। আৰু সেই যিটো ইকো সেন্সিটিভ জোন সেইটো ডিক্লেয়াৰ কৰে মিনিষ্ট্ৰি অফ এনভাইৰনমেন্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ আণ্ডাৰ এনভাইৰনমেন্টেল প্ৰটেকশ্যন এক্ট অফ 1986। So আজিৰ কাৰেণ্ট এফেয়াৰ্ছত ইমানখিনি নিউজ আছিলে। So that's all for today. Thank you.